নমস্কাৰ বন্ধুবান্ধীসকল, এদিন নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম। তো গুড মৰ্ণিং। আজি এখন থানলৈ গৈ আছোঁ আৰু আপোনালোকক থানখনলৈ যোৱাৰ কাৰণটো আপোনালোকক মই ক'ম বাৰু, পিছত কৈ দিম। আৰু তাৰ আগতে আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে, আৰু চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব নাই কৰা প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আপোনালোকে চাই যাব কি কি হয় আজি থানত, আজি কি কি হ'ব, আজি থানত মানে শৰাই দিয়াৰ হেৰি কাৰ্যসূচীটো আছে। ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ৰাইজসকল, যাবলৈ ৰেডি? আমি গাড়ী উঠো আৰু থানলৈ যাওঁ। প্ৰথমে গাড়ী উঠি লওঁ, বহি লওঁ, আপোনালোকে খালি যাত্ৰাটো উপভোগ কৰক। এছিয়া স্থিত নলেশ্বৰী থানত আমি আহি উপস্থিত হ'লোহি। চাকি বন্তি জ্বলাই লওঁ, জ্বলাই লৈ পেলাই আপোনালোকক লগ পাই আছোঁ। এইটো হৈছে নলেশ্বৰী থানৰ ভিতৰৰ ভাগ আৰু আপোনালোকক বাহিৰৰ ভাগ দেখুৱাই আছোঁ মই। বাহিৰৰ ভাগৰ আপোনালোকে এটা বিশেষ স্থান এখন দেখাই দিওঁ আপোনালোকক, মানে বিশেষ এটা স্থান য'ত আপোনালোকে আপোনালোকৰ সুবিধামতে এই ঘৰটো দেখিছে। এই ঘৰটোতে আপোনালোকে কেতিয়াবা যদি আপোনালোক আহে নলেশ্বৰী থানলৈ, তেতিয়া ইয়াতে চাহ বনাব পাৰিব আপোনালোকে। গতিকে প্লিজ ভিডিঅ'টো এবাৰ চাই ল'ব, আপোনালোকৰ সুবিধাৰ কাৰণে মানে বহুত সুবিধা হ'ব ভিডিঅ'টোৰ জৰিয়তে। গতিকে আপোনালোকক নলেশ্বৰী থানৰ গোটেই চৌপাকটো আপোনালোকক দেখুৱাই যাম। প্লিজ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু এইপিনে বনোৱা হৈ আছে বাৰু, এইপিনে এয়া দেখিছে আপোনালোকে, ইয়াতে বনোৱা হ'ব, কিবাকিবি ঘৰ বনোৱা হৈছে, হয়তো ইয়াত পাকঘৰ হ'ব পাৰে। তো এয়া হৈছে চাওক নলেশ্বৰী থানৰ চৌপাকটো। তো আপোনালোকক বাহিৰৰ চৌপাকটো দেখুৱাই আছোঁ, কি মনোমোহা চৌপাক মানে আপোনালোকে চাওক এইপিনে, কি ধুনীয়া মানে পৰিৱেশটো, একদম শান্তিৰ, একদম একো হাই হুলস্থুল নাই, ইমান ধুনীয়া শান্তিৰ পৰিৱেশ এটা চাওক আপোনালোকে। প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো ভাল পালে লাইক কৰিব, আৰু ভিডিঅ'টো শেষলৈকে চাব, আপোনালোকৰ কাৰণে বহুতো বহুত মানে হেল্পফুল হ'ব। আৰু প্ৰায় 9-10 মাহৰ পিছত আমাৰ ঘৰলৈ উভতি আহিলে আমাৰ এই মৰমৰ গাড়ীখন। আৰু বিশেষকৈ মানে মই ব্লগটোৰ জৰিয়তে আপোনালোকক ক'বলৈ বিচাৰিছোঁ যে আমাৰ কষ্টৰে লোৱা, মানে দেউতাই কষ্টৰে লোৱা যিখনৰ জৰিয়তে বা যিখন গাড়ীৰ জৰিয়তে আমাৰ ঘৰখন চলা নাছিলে বহুত দিন, মানে বেয়া পৰিস্থিতি হৈ গৈছিলে সেইখন। আমাৰ যোৱা সোমবাৰে উভতি আহিলে আমাৰ ঘৰলৈ। গতিকে গোটেই চৌপাশটো দেখি মানে ইমান ভাল লাগিছে নহয়। তাতে ইয়াতে ৰ'দ পৰি আছে জেগাকণত, ইয়াত অকণ পৰ বহি লওঁ, নলেশ্বৰী থানৰ প্ৰসাদ ভাগ গ্ৰহণ কৰি লওঁ। প্ৰথমতে পাই আছোঁ আপোনালোকক চাই, এইবাৰ সময় হ'ল আমাৰ আহাৰ গ্ৰহণ কৰা। আহাৰটো মেইন হৈছে খিচিৰি, গতিকে আপোনালোকে ইয়াত মাছ মাংস খাব নোৱাৰে যিহেতু, ইয়াত খিচিৰি বনাই খাব পাৰিব। খিচিৰিটো আমি খাই লওঁ, তাৰপিছত লগ পাই আছোঁ আপোনালোকক, একদম খাই বৈ পেলাই আপোনালোকক গাড়ীত লগ পাই আছোঁ। ইয়াৰ পিছত মই নকৰোঁ ব্লগ, হয়তো ভিডিঅ' বনাব নোৱাৰিম, চাৰ্জ নাই ইমান, গতিকে গাড়ীত অকণমান পৰ কৰিব পাৰিম, তেতিয়া লগ পাই আছোঁ। গাড়ীত ইমান ভিডিঅ' নকৰিলোঁ আৰু যোৱা অন্ততো দেখালোঁহি, আৰু আহোঁতে ইমান ভিডিঅ' নকৰিলোঁ, মোবাইলত চাৰ্জ নাছিলে, গতিকে আহি পেলাই ঘৰ পালোহি ইতিমধ্যে। আৰু গতিকে ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, আকৌ নতুন ভিডিঅ' লগ পাম তেতিয়ালৈকে। টাটা, বাই বাই।